হ্যালো গাইস, ওয়েলকাম টু মাই চ্যানেল। আজ আমি কথা পাতিম মাইনরিটি স্কলারশিপ 2019-20 কেনেকৈ এপ্লাই কৰিব পাৰি। পোনপ্ৰথমে আপুনি গুগলত লিখিব NSP, লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল হোম পেজ যিটো, এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেদৰে এটা পেজ ওলাই আহিব। আপোনালোকে অফিচিয়েল নটিফিকেশ্যন চাব পাৰে। 15 জুলাইৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে। পেজটোৰ তলপিনে আহিব। অলপ তলপিনে আহি 3টা বক্স পাব। 3টা বক্সত আপুনি ক্লিক কৰি ল'ব। মই ক্লিক কৰি লৈছোঁ। কৰি আপুনি কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ লগে লগে এনেধৰণৰ এটা পেজ ওলাই আহিব। আপুনি ষ্টেট ছিলেক্ট কৰিব। মই আসাম ছিলেক্ট কৰিছোঁ। স্কলাৰশ্বিপ কেটেগৰী মই প্ৰি মেট্ৰিক ছিলেক্ট কৰিছোঁ। ষ্টুডেণ্ট নেম মই আপোনালোকক দেখুৱাবলৈ মোৰ নামটো ছিলেক্ট কৰি লৈছোঁ। ডেট অফ বাৰ্থ দিব। মোৰ ডেট অফ বাৰ্থ দিয়া হৈছে। ইয়াত আপুনি মেল ফিমেল ছিলেক্ট কৰিব। মোবাইল নম্বৰ দিব। ইমেইল নিদিলেও হ'ব। বেংকৰ IFSC কোড দিব। গোটেইখিনি পেজ মই ফিল আপ কৰি লৈছোঁ। কৰি আপুনি আইডেণ্টি দিব। বেংক পাছবুক নে আধাৰ কাৰ্ড। বেংক পাছবুক দিছোঁ মই। ইয়াত আপোনাৰ বেংকৰ পাছবুকৰ স্ক্ৰীন কপি আপলোড কৰিব লাগিব। মই মোৰ স্ক্ৰীন কপিটো আপলোড কৰি লৈছোঁ। এতিয়া ইয়াত যেনেধৰণৰ কেপচাৰ আহিছে লিখা, কেপচাৰখিনি ভৰাই ল'ব। মই ভৰাই লৈছোঁ। ভৰাই লৈ ইয়াত এটা বক্স আছে, বক্সত ক্লিক কৰি দিব। ক্লিক কৰি দি ৰেজিষ্টাৰ মাৰি দিব। ৰেজিষ্টাৰ মাৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াত লিখাইছে ষ্টুডেণ্ট ৰেজিষ্টাৰ ছাকচেছফুলি। আপোনাৰ এনেধৰণে এপ্লিকেশ্যন আইডি আহিব। এইটো এতিয়া লগ ইন কৰিব লাগিব। লগ ইন কৰিবৰ কাৰণে আপুনি লগ ইন ষ্টুডেণ্ট আইডিটো মাৰিব। পাছৱৰ্ড চাব। আপুনি যিটো মোবাইল নম্বৰ দিছিলে সেইটো মোবাইল নম্বৰত আপোনাৰ পাছৱৰ্ড গৈছে। পাছৱৰ্ড মানে যিটো আপুনি ডেট অফ বাৰ্থ দিছিলে সেইটোৱে আপোনাৰ পাছৱৰ্ড। আপুনি যিটো মোবাইল নম্বৰ দিব সেইটো মোবাইল নম্বৰত মেছেজ গৈছে। তাৰপিছত কেপচাৰটো ভৰাই ল'ব। ভৰাই লগ ইন কৰিব। লগে লগে যিটো মোবাইল নম্বৰ দিছিলে সেইটো মোবাইল নম্বৰত আপোনাৰ OTP যাব। OTPটো ভৰাই লৈ কনফাৰ্ম কৰি দিব। পিছত এনেদৰে এটা পেজ আহিব, নিউ পাছৱৰ্ড। আপুনি নতুনকৈ পাছৱৰ্ড ভৰাই ল'ব। মই বনাই লৈছোঁ। মোৰ আপোনাৰ নিজৰ ইচ্ছামতে মাৰিব। কনফাৰ্ম পাছৱৰ্ড মাৰি ছাবমিট কৰি দিব। ছাবমিট কৰি দিয়াৰ লগে লগে এনেধৰণৰ আৰু এটা পেজ ওলাই আহিব। ইয়াৰ পিছত আপুনি কি কৰিব, এপ্লিকেশ্যন ফৰ্ম যিটো, এইটোত ক্লিক কৰিব। এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে এনেধৰণৰ পেজ ওলাই আহিব। আপুনি পেজটো ভালদৰে ফিল আপ কৰি ল'ব। এতিয়া আপুনি ষ্টেট ছিলেক্ট কৰিছে, ইনষ্টিটিউট যিটোৰ আপুনি, মই নগাঁও, মোৰ ডিষ্ট্ৰিক্ট মই নগাঁও ছিলেক্ট কৰিছোঁ। আপুনি আপোনাৰটো ছিলেক্ট কৰি ল'ব। কৰি চাৰ্জ দিয়াৰ লগে লগে অলপ লোড লৈ আছে, লোডিং হৈ আছে। ইয়াত আপোনাৰ আপোনাৰ ডিষ্ট্ৰিক্টৰ যিমান স্কুল আছে সব স্কুলৰ লিষ্ট ইয়াত আহি গৈছে। আপুনি চাৰ্চত আপোনাৰ স্কুলৰ ড্ৰেছ কোডটো লিখিব। লিখাৰ লগে লগে চাওক মোৰ স্কুল যিটো, এইটো আহি গ'ল। ক্লিক
এয়া বক্সত সৰু এটা বক্স আহিছে রাউন্ড কে ক্লিক করব করার লগে লগে আর একটা পেজ খোল খাব ইয়াত আপনি কোনটো ক্লাসত পড়ি আছে ক্লাস দিব ক্লাস স্টার্ট কেতিয়া হৈছে এটো ভরাই লব রেগুলার ফুল টাইম এটা করে লোক পিছত আপনি অটোমেটিক আই যাব পিছত আপনার প্রিভিয়াস পাসিং ইয়ার তো আপনি 2018 দিব পার্সেন্টেজ বহাই লব পিছত আপনি এডমিশন ফিজ দিব টিউশন ফিজ এমআইসি ফিজ এবিল বড়াই লব বড়াই ল মেরিট স্ট্যাটাস দিব মেরিট আনমেরিট দিব একটু আদার্স করে দিব করে সেভ অ্যান্ড কন্টিনিউ করে দিব করে দেওয়ার লগে লগে আরও একটা এনে ধরনের পেজ খুলি খোল খাব স্টেটটো অটোমেটিক সিলেক্ট হয়ে থাকবে ডিস্ট্রিক্টও আপনি নিজে সিলেক্ট করব ব্লক বা তালুক আপনি আপনারটো সিলেক্ট করব মই ইয়াত যিকোনো এটা সিলেক্ট করেছো করে আপনি হাউস নম্বর দিব পিনকোড দিব আপনার হাউস নম্বর আর পিনকোডটো বাধ্যতামূলক দিবই লাগিব দিয়ার পিছত আপনি চাব ইয়াত প্রি মেট্রিক স্কলারশিপ ফর মাইনরিটি এটার লগত একটা সৰু বক্স আছে বক্স ক্লিক করে আপনি ফাইনাল সাবমিট করে দিব এনেদরে আপনি আপনার স্কলারশিপ অ্যাপ্লাই করব পারে ভিডিওটো ভাল লাগিলে লাইক করব কমেন্ট করব আর মূল চ্যানেলটো সাবস্ক্রাইব করে দিব কেন এনে ধরনের ভিডিও যাতে আগলৈ পাই থাকে আপুনি থ্যাংকস ফর ওয়াচিং।